আপোনালোকৰ জিৰ' বেলেঞ্চৰ জন ধন যোজনা একাউণ্ট খুলিব বিচাৰে নেকি যদি খুলিব বিচাৰে এই ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই যাব আচলতে জন ধন যোজনা কি আৰু ইয়াৰ উদ্দেশ্যসমূহ কি কি ভিডিঅ'টি পাঁচ মিনিট সময় দি অলপ ভালকৈ চাই যাব যাতে জন ধন যোজনা একাউণ্ট অ'পেন কৰোঁতে যাতে আপোনালোকৰ কোনো ধৰণৰ অসুবিধা নহয় সেইবাবে ভালকৈ ভিডিঅ'টো চাই যাব আঠাইছ আগষ্ট দুহেজাৰ চৈধ্য চনত প্ৰধানমন্ত্ৰী শ্ৰী নৰেন্দ্ৰ মোদীয়ে পি এম জন ধন যোজনা আৰম্ভ কৰে ইয়াৰ মুখ্য উদ্দেশ্য হ'ল দেশৰ পিছপৰা অঞ্চলৰ জনসাধাৰণৰ বেংকিং ছিষ্টেম প্ৰদান কৰা কাৰণ আমাৰ দেশত এতিয়াও বহুত এনেকুৱা মানুহ আছে যিসকল বেংকিং ছিষ্টেমৰ পৰা এতিয়াও বঞ্চিত হৈ আছে সেইবাবে প্ৰধানমন্ত্ৰীয়ে এই যোজনাটো আৰম্ভ কৰিছে যাতে সকলো মানুহে বেংকিং ছিষ্টেমৰ পৰা আঁতৰি থাকিবলগীয়া নহয় আৰু ইয়াৰ দ্বাৰা যাতে নিজৰ আৰ্থিক সুবিধাসমূহো ষ্ট্ৰং কৰিব পাৰে জিৰ' বেলেঞ্চৰ জন ধন যোজনা একাউণ্ট খোলাৰ সুবিধা হ'ল ইয়াত কোনো ধৰণৰ চাৰ্জ দিব নালাগে কাৰণ আমি যিবোৰ একাউণ্ট এতিয়া আমি চলাই থাকোঁ যেনেকৈ এছ বি আই কিছুমান প্ৰাইভেট চেক্টৰ বেংক এছ বি আইটো আমি যেনেকৈ দুই হাজাৰ মেইনটেইন নকৰিলে চাৰ্জ কাটে আৰু বেলেগ বেংক বেংকবোৰতে কিছুমান পাঁচ হাজাৰ দহ হাজাৰলৈকে মেইনটেইন কৰিব লাগে আৰু সেনেকুৱা সেনেকুৱা ইয়াত মেইন কোনো ধৰণৰ মেইনটেইন কৰিব নালাগে এইটো এটা ভাল সুবিধা আৰু ইয়াৰ বাহিৰে আপোনাৰ ইয়াত ডেবিট কাৰ্ড প্ৰদান কৰা হ'ব আৰু দহ হাজাৰ আপোনালোকক অভাৰড্ৰাভ হিচাপেও প্ৰদান কৰা হয় এইটো এটা বহুত ভাল সুবিধা কাৰণ আপোনালোকৰ কেতিয়াবা বিপদত পৰিলে দহ হাজাৰ টকা আপুনি অভাৰড্ৰাভ হিচাপে বেংকৰ পৰা ল'ব পাৰে কিন্তু ইয়াতো কিছুমান কণ্ডিশ্যন আছে যেনে আপোনালোকে ছয়মাহ ছয়মাহ বেংকিং ট্ৰাঞ্জেকশ্যনটো ভাল ৰাখিব লাগিব বেংক একাউণ্ট বেংকৰ লগত লেনদেন কৰিব লাগিব আপোনালোকে জিৰ' বেলেঞ্চৰ একাউণ্ট খুলি এনে পেলাই থ'লেও নহ'ব মাজে মাজে আপোনালোকে লেনদেন কৰিব লাগিব আৰু ইয়াত বিভিন্ন ধৰণৰ চৰকাৰী স্কীমৰ যিখিনি টকা আহে সেইবোৰ টকাবোৰ জনন যোজনাৰ থ্ৰুৱেদি একাউণ্টত সোমাব ইয়াৰ বাহিৰে আৰু এটা ভাল সুবিধা সকলো কাষ্টমাৰকে এক লাখ টকা ইঞ্চুৰেঞ্চ ফ্ৰীকৈ কৰি দিয়া হয় কেতিয়াবা দুৰ্ঘটনাত কিবা হ'লে তেতিয়াহ'লে এক লাখ টকা ইঞ্চুৰেঞ্চ ক্লেইম কৰিব পাৰি এইটো এটা ভাল সুবিধা এইটো যিহেতু চৰকাৰী স্কীম হয় সেইটো কাৰণে আপোনালোকে ক্লেইম কৰিব পাৰিব যদি কিবা ঘৰ দুৰ্ঘটনা হয় পি এম জন ধন যোজনাৰ একাউণ্ট খোলাৰ বাবে কিছুমান প্ৰয়োজন ডকুমেণ্ট হ'ল আধাৰ কাৰ্ড পান কাৰ্ড মোবাইল নম্বৰ পাছপ'ৰ্ট ফটো পি এম জন ধন যোজনা একাউণ্ট খুলিবলৈ আপোনালোকে ওচৰৰ বেংক শাখাত যাব পাৰে যিকোনো বেংকত খুলিব পাৰে আপুনি এছ বি আই হওক বা এইচ ডি এফ চি বেংক হওক পাঞ্জাৱ নেশ্যনেল বেংক হওক আছাম গ্ৰামীণ বিকাশ বেংক যিকোনো বেংকত খুলিব পাৰে ইয়াৰ বাবে বেংকে কোনো ধৰণৰ টকা পইচা নলয় আপোনালোকে যিকোনো বেংকত গৈ একাউণ্টটো খুলিব পাৰে আৰু ভিডিঅ'টো যদি ভাল পাইছে তেতিয়াহ'লে শ্বেয়াৰ কৰি দিব যাতে সকলো মানুহে জন ধন যোজনাৰ বিষয়ে গম পায়